মন্ত্রী সভার দপ্তর বিত্ত বিভাগ সম্ভালিব এটা অজন্তা নেওগে স্বাস্থ্য বিভাগের দায়িত্ব অর্পণ করা হয়েছে কেশব মহন্তক ডক্টর রনোজ পেগুক দিয়া হয়েছে শিক্ষা বিভাগ বিতরণ করা হল মন্ত্রী সভার দপ্তর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় নিজের হাততে রাখিছে গৃহ লোক নির্মাণ আর পার্সোনেল বিভাগ প্রতিটি বিভাগ দক্ষতার সম্ভালিব পড়া ডক্টর হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হওয়ার পাছত তেওঁৰ হাতত থকা বিত্ত স্বাস্থ্য আর শিক্ষা এই তিনি গুরুত্বপূর্ণ বিভাগ তিনিগৰাকী মন্ত্রীর মাজত বিতরণ করে দিয়া হয়েছে কোভিড পরিস্থিতি নিয়ন্ত্রণেই যেহেতু এইবার সরকারের মুখ্য প্রত্যাহ্বান হব সেয়ে পূর্বর জলসম্পদ মন্ত্রী কেশব মহন্তর হাতত পড়েছে গুরুদায়িত্বভার স্বাস্থ্য আর পরিয়াল কল্যাণ বিভাগের দায়িত্ব দিয়া হয়েছে কেশব মহন্তক ইয়ার উপরি বিজ্ঞান আর প্রযুক্তি তথ্য প্রযুক্তি দপ্তরও দিয়া হয়েছে কেশব মহন্তক রাজ্যের প্রথমগী মহিলা বিত্তমন্ত্রী হল অজন্তা নেওগ সমাজ কল্যাণ বিভাগেরও দায়িত্ব অর্পণ করা হয়েছে নেওগক শিক্ষা বিভাগের দায়িত্ব পয়া রাজ্যের প্রথমগী জনজাতীয় মন্ত্রী হিসাবে বিবেচিত হল ডক্টর রনোজ পেগু বিটিসির বাহিরের ভৈয়াম জনজাতি আর অন্যান্য পিছপরা জাতি উন্নয়ন বিভাগও থাকিব ডক্টর পেগুর হাতত চন্দ্রমোহন পাটোয়ারীক পরিবহন উদ্যোগ আর বাণিজ্য দক্ষতা বিকাশ আর সংখ্যালঘু উন্নয়ন দপ্তর পীযুষ হাজরিকাক জলসম্পদ তথ্য আর সংযোগ আর সংসদীয় পরিক্রমা বিভাগ অশোক সিংহালক গুয়াহাটী উন্নয়ন আর নগর উন্নয়ন আর জলসিঞ্চন বিভাগ রঞ্জিত কুমার দাসক পঞ্চায়েত আর গ্রামোন্নয়ন জনস্বাস্থ্য কারিকরী আর যোগান বিভাগের দায়িত্ব পূর্বর দরেই পরিমল শুক্লবৈদ্যর হাতত থাকিব বন পরিবেশ আবকারী আর মীন বিভাগ অগপ সভাপতি অতুল বরাক কৃষি পশুপালনের চুক্তি রূপায়ণ আর সীমান্ত উন্নয়নের দায়িত্ব উর্খাও গৌরা ব্রহ্মক হস্ততাঁত আর বস্ত্রশিল্প ভূমি সংরক্ষণ বিটিসির ভিতরের ভৈয়াম জনজাতি আর অন্যান্য পিছপরা জাতি উন্নয়ন বিভাগ যোগেন মোহনক রাজহ আর দুর্যোগ প্রশমন পার্বত্য উন্নয়ন আর খনির বিভাগ সঞ্জয় কৃষানক শ্রম আর নিয়োগ চাহ জনজাতি কল্যাণের দায়িত্ব বিমল বরাক ক্রিয়া আর যুব কল্যাণ শক্তি পর্যটন আর সাংস্কৃতিক বিভাগের দায়িত্ব ইয়ার উপরি মুখ্যমন্ত্রীর হাততে থাকিব বিতরণ নকৰা অন্যান্য দপ্তর সমূহ কাইলৈ নতুন দায়িত্বলৈ জনতা ভবনত কার্যভার গ্রহণ করিব নতুন মন্ত্রীসকলে ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট সর্বা মন্ত্রীসভাত ছগৰাকী মন্ত্রীর উপর পড়েছে গুরু দায়িত্ব রঞ্জিত কুমার দাসে সম্ভালিব তিনিটা দপ্তর ছটা বিভাগের দায়িত্ব থাকিব অতুল বরা স্বাস্থ্যত কেশব মহন্ত শিক্ষাত রনোজ পেগু পূর্বর দরে উদ্যোগ বিভাগের দায়িত্ব চন্দ্রমোহন পাটোয়ারীক দিয়া হয়েছে আর বিত্তর দরে গুরুত্বপূর্ণ দায়িত্ব থাকিব অজন্তা নেওগ ছয় মন্ত্রীর উপর গুরু দায়িত্ব রঞ্জিত দাসে সম্ভালিব তিনিটা দপ্তর ছটা বিভাগের দায়িত্ব অতুল বরা গুরুত্বপূর্ণ স্বাস্থ্য কেশব মহন্ত শিক্ষাত ডক্টর রনোজ পেগু উদ্যোগত অপরিবর্তিত চন্দ্রমোহন পাটোয়ারী বিত্তর দরে গুরুত্বপূর্ণ দায়িত্ব অজন্তা নেওগ পূর্বর কেবাখন সরকারত নিজের হাতত থাকা তিনিটা গুরুত্বপূর্ণ বিভাগের দায়িত্ব সতীর্থর উপর অর্পণ করে বহুতকে চমক দিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বিত্ত স্বাস্থ্য আর শিক্ষা বিত্তর দরে গুরুত্বপূর্ণ দায়িত্ব অর্পণ করে কংগ্রেসের দিনের সতীর্থ অজন্তা নেওগর প্রতি আস্থা দেখালে মুখ্যমন্ত্রীয়ে কেন্দ্রত নির্মলা সীতারমনের দরে রাজ্যের প্রথমগী মহিলা বিত্তমন্ত্রী হিসাবে অজন্তা নেওগক প্রক্ষেপ করে হিমন্ত বিশ্ব শর্মায় রচনা করলে ইতিহাস পনেরো বছরতকৈও অধিককাল পরিচালনা করা স্বাস্থ্যর দায়িত্ব এবার কেশব মহন্তর উপর অর্পণ করে আন এক চমক দিলে মুখ্যমন্ত্রীয়ে করোনা কালত স্বাস্থ্যর দরে অতি গুরুত্বপূর্ণ দপ্তর লাভ করা কেশব মহন্তই উপরঞ্চি সম্ভালিব বিজ্ঞান আর প্রযুক্তিবিদ্যার তথ্য প্রযুক্তি বিভাগের দায়িত্ব কার্যত এতিয়া কেশব মহন্তর উপরতে নির্ভর করেছে রাজ্যের করোনা পরিস্থিতি নিয়ন্ত্রণের দায়িত্ব পৃথিবীর অসুখের এই ক্ষণে প্রভাবিত করা এক অন্যতম বিষয় হয়েছে শিক্ষা নতুন সরকারত যার দায়িত্ব অর্পণ করা হয়েছে নতুনক মন্ত্রিত্বর বাপ পয়া ডক্টর রনোজ পেগুর উপর
স্কুল কলেজ বিশ্ববিদ্যালয়ত পাঠদান বন্ধ হৈ থকাৰ সময়ত ৰনুজ পেগুৱে শিক্ষা বিভাগক কিদৰে গতিশীল কৰে সেয়া হ'ব লক্ষণীয়। আনহাতে কেশৱ মহন্তৰ দৰে ছটা গুৰুত্বপূৰ্ণ বিভাগৰ দায়িত্ব অৰ্পণ কৰি অগপ সভাপতি অতুল বৰাৰ ওপৰতো আস্থা দেখুৱালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সোণোৱাল চৰকাৰৰ দৰে এইবাৰো অতুল বৰাই লাভ কৰিছে কৃষি, উদ্যান শস্য, পশুপালন আৰু পশু চিকিৎসা বিভাগৰ দায়িত্ব। এই তিনিটা দপ্তৰৰ উপৰি মুখ্যমন্ত্ৰীয়ে সীমান্ত উন্নয়ন, অসম চুক্তি ৰূপায়ণ আৰু সমবায় বিভাগৰ দায়িত্বও অৰ্পণ কৰিছে অতুল বৰাক। প্ৰথমবাৰৰ বাবে মন্ত্ৰীসভাত স্থান পাই ৰঞ্জিত দাসে লাভ কৰিলে পঞ্চায়ত, গ্ৰামোন্নয়ন, জনস্বাস্থ্য কাৰিকৰীৰ লগতে খাদ্য আৰু অসামৰিক যোগান বিভাগৰ দৰে তিনিটা গুৰুত্বপূৰ্ণ দপ্তৰ। আনহাতে পৰিবহণ, উদ্যোগ আৰু বাণিজ্য, দক্ষতা বিকাশৰ উপৰি সংখ্যালঘু উন্নয়নৰ দৰে চাৰিটা গুৰুত্বপূৰ্ণ বিভাগৰ গুৰুদায়িত্ব পৰিছে জ্যেষ্ঠ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ হাতত। ৰাজ্যৰ বহু লোকক চমক দি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত বিগ ছিক্স হিচাপে জিলিকি উঠিছে এই ছগৰাকী মন্ত্ৰী। এইসকল মন্ত্ৰীৰ কাম কাজৰ ওপৰতে তীক্ষ্ণ নজৰ ৰাখিব ৰাজ্যবাসীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। মন্ত্ৰীসভাত স্থান পাব নেকি ফণীভূষণ চৌধুৰীয়ে? ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাত অগপৰ বিধায়ক ফণীভূষণ চৌধুৰীয়ে মন্ত্ৰিত্ব লাভ কৰিব নেকি, এই লৈ এতিয়া ৰাজ্যজুৰি চলিছে জল্পনা কল্পনা। নতুন স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ মন্তব্য, শীঘ্ৰে মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব আৰু এজন মন্ত্ৰী, এতিয়া সকলোৰে আশা সঁচাকৈ কপাল ফুলিব নেকি ফণীভূষণ চৌধুৰীৰ? মন্ত্ৰীসভাত স্থান পাব নেকি ফণীভূষণ চৌধুৰীয়ে? ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত অগপৰ বিধায়ক ফণীভূষণ চৌধুৰীয়ে মন্ত্ৰিত্ব লাভ কৰিব নেকি, এই লৈ এতিয়া ৰাজ্যজুৰি চলিছে জল্পনা কল্পনা। কি কয় প্ৰাক্তন মন্ত্ৰী ফণীভূষণ চৌধুৰী? এতিয়া দলীয় কথা, দলীয় দলৰ মাজত আমাৰ আলোচনা হ'ব, এই কথাটো আমাৰ কৈছিলোঁ নিশ্চয় আপোনালোকে গম পাইছে। এই বিষয়টো আৰু মই তাৰমানে পাতনি মেলিব বিচৰা নাই, এইটো পৰৱৰ্তী পৰ্যায়ত আপোনালোকে গম পাব। বিগত সৰ্বানন্দ সোণোৱাল মন্ত্ৰীসভাত যোগান মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা ফণীভূষণ চৌধুৰীক হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাত এতিয়াও দিয়া নাই স্থান। ফণীভূষণ চৌধুৰী এতিয়াও আশাবাদী। তেওঁ কয় বিগত মন্ত্ৰীসভাটো প্ৰায় দুবছৰ পাছতহে অন্তৰ্ভুক্ত হৈছে। চৌধুৰীৰ পুত্ৰই অগপৰ নেতৃত্ব সমালোচনা কৰি ছ'চিয়েল মিডিয়াত বিতৰ্ক কৰা সম্পৰ্কটো মন্তব্য ফণীভূষণ চৌধুৰী। নাই নাই নাই, বুজিছোঁ, খুব সৰু ল'ৰা, তেওঁ কোনোবাই উচৰাই দিছে, গতিকে এইটো তেওঁ মানে এতিয়া তেওঁ 18 বছৰ হৈছে, তেওঁ একো নাজানে এইবিলাক কথা, কিন্তু কোনোবাই হয়তো তেওঁক অলপ পিঞ্চিং কৰিছে যাৰ ফলত তেওঁ এইটো কৰিছে, কিন্তু তেওঁ সেইবিলাক কথা এৰিছে, তেওঁ এতিয়া নৰ্মেল হৈ আছে। ইফালে হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত মন্ত্ৰিত্ব লাভ কৰা অগপৰ কাৰ্যকৰী সভাপতি তথা নতুন স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ মন্তব্য, শীঘ্ৰে মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব আৰু এজন মন্ত্ৰী। অগপই তিনিজনক মন্ত্ৰী প্ৰদানৰ দাবী জনাই অহা বুলি কয় কেশৱ মহন্তই। অতি সোনকালে আমাৰ আৰু এগৰাকী মন্ত্ৰীয়ে শপত গ্ৰহণ কৰিব, আমাৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়াই কেবিনেট মন্ত্ৰী হিচাপে এই মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব। এতিয়া সকলোৰে আশা সঁচাকৈ কপাল ফুলিব নেকি ফণীভূষণ চৌধুৰী? বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ। দৈনিক বৃদ্ধি পাইছে কৰোণা মৃতকৰ সংখ্যা, বিগত 24 ঘণ্টাত ৰাজ্যত প্ৰাণ হেৰুৱাইছে 77 জন লোকে, নতুনকৈ আক্ৰান্ত হৈছে 5,000+ লোক। দেশজুৰি এদিনতে মৃত্যুক সাৱটিলে 3,876 জন লোকে। ৰাজ্যত কৰোণাৰ ভয়ংকৰ সংক্ৰমণ, বিগত 24 ঘণ্টাত 77 জন কৰোণা আক্ৰান্তৰ মৃত্যু। এদিনতে কৰোণাত 5,803 গৰাকী আক্ৰান্ত, গুৱাহাটীতে আক্ৰান্ত হৈছে 1,481 জন। বৰপেটাত কভিডত আক্ৰান্ত হৈ চিকিৎসক ডাক্তৰ হিকমত আলীৰ মৃত্যু। মাজুলীৰ 2 নম্বৰ কুঁহিয়াৰবাৰীত ভয়ংকৰভাৱে বৃদ্ধি কৰোণা আক্ৰান্ত। দক্ষিণ পাটঘাটৰ সমীপত দলং নিৰ্মাণৰ কামত নিয়োজিত আৰু কেইদিনমান পূৰ্বে 2 নম্বৰ কুঁহিয়াৰবাৰী গাঁৱত অনুষ্ঠিত এক বিবাহ অভ্যৰ্থনাৰ পৰা সংক্ৰমণৰ আশংকা। গতিকে তেনেক্ষেত্ৰততো এই সংক্ৰমণটো আমাৰ গোটেই অঞ্চলত বিয়পিব বুলি আমি সন্দেহ প্ৰকাশ কৰিছোঁ। ঢেকীয়াজুলিতো কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে, আক্ৰান্তৰ সংখ্যা 150 গৰাকী অতিক্ৰম কৰাৰ পাছতো ৰাইজ সজাগ আৰু সচেতন নোহোৱাৰ অভিযোগ উঠিছে।
ৰঙাপুৰাতো ইটোৰ পাছত সিটো অঞ্চল এতিয়া কনটেইনমেণ্ট জ'ন হৈছে। ইয়াৰ পাছতো একাংশই কোভিড বিধি অমান্য কৰি অহাৰ অভিযোগ। শোণিতপুৰত হাজাৰৰ ঘৰ অতিক্ৰম কৰিলে কৰোনা আক্ৰান্ত। কৰোনা মহামাৰীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি গহপুৰত বিশেষ পদক্ষেপ। দক্ষিণাঞ্চলৰ নৈপৰীয়া ৰাইজে থুতে চাপৰি গাঁৱৰ মাজেৰে গোপাল জাননী লক্ষী চাপৰি জবৰে গাঁৱলৈ প্ৰৱেশ কৰা পথত বন্ধ কৰি দিছে প্ৰৱেশ। কৰোনাৰ সজাগতামূলক পোষ্টাৰ লগায়ো সচেতনতাৰ চেষ্টা চলোৱা হৈছে। আনফালে গহপুৰতো কৰোনাই সংহাৰী ৰূপ ধাৰণ কৰিছে। সোমবাৰলৈকে গহপুৰ মহকুমাত 202 লোকৰ দেহত কৰোনা ধৰা পৰিছে। ইফালে নাহৰকটীয়া লেঙেৰিজান চাহ বাগিচাত অনিৰ্দিষ্টকাললৈ বন্ধ কৰি দিয়া হ'ল বাহিৰা লোকৰ প্ৰৱেশ। অৱশ্যে বৰ্তমানলৈকে বাগিচাখনত এজনো কৰোনা পজিটিভ ধৰা পৰা নাই। ইয়াৰ মাজতে পুৰণি গুদামত এজন শিল্পীৰ আকৰ্ষণীয় প্ৰচেষ্টা। চিত্ৰশিল্পী মহেন্দ্ৰ বৰাই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এখন দেৱালত অংকন কৰিছে কৰোনা মহামাৰীৰ সজাগতামূলক বাৰ্তা। আনফালে ৰঙিয়াত ঈদৰ সমূহীয়া নামাজ পাতিল। ৰঙিয়াৰ কেন্দ্ৰীয় মছজিদ কমিটীয়ে কৰোনা মহামাৰীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰে। আনফালে সমগ্ৰ দেশত এতিয়া কৰোনাৰ ভয়াৱহ সংক্ৰমণ ঘটিছে। 24 ঘণ্টাত নতুনকৈ আক্ৰান্ত হৈছে 329,942 জন। এদিনতেই মৃত্যু হয় 3,876 জন কৰোনা আক্ৰান্ত। স্বাভাৱিকতেই মানৱ জীৱনৰ নিৰাপত্তাৰ বাবেই এয়া এক দুঃসময়। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। দেশৰ সংকটকালত শ্ৰী চিমেণ্টৰ আদৰণীয় পদক্ষেপ। কৰোনা আক্ৰান্তৰ বাবে শ্ৰী চিমেণ্টে অব্যাহত ৰাখিছে অক্সিজেনৰ যোগান। ইতিমধ্যে দেশৰ 1,29,00,000 লোক আক্ৰান্ত হৈছে কৰোনাত আৰু পুনে হাওফত আক্ৰান্ত কৰা ভাইৰাছৰ পৰা ৰক্ষা পাবৰ বাবে দেশত প্ৰয়োজন হৈছে টনে টনে অম্লজান। যিমানে আক্ৰান্তৰ সংখ্যা বাঢ়িছে সিমানে বাঢ়িছে অক্সিজেনৰ চাহিদা। অম্লজানৰ এই বৰ্ধিত চাহিদা পূৰণ কৰিবলৈ আগবাঢ়ি আহিছে শ্ৰী চিমেণ্ট। সংস্থাটোৰ ৰাজস্থান, ছত্তীশগড় আৰু কৰ্ণাটকত থকা প্ৰকল্পত দিনে নিশাই চলিছে এতিয়া অক্সিজেনৰ উৎপাদন। 8 মেলৈকে শ্ৰী চিমেণ্টে 8 জনৰ বাবে আগবঢ়াইছে 40,000ৰো অধিক অক্সিজেন চিলিণ্ডাৰ। খবৰ আৰু আছে, কিন্তু তাৰ আগতে ল'ব লাগিব এটা সৰু বিৰতি। কৰোনাৰ ভয়ংকৰ সংক্ৰমণৰ এই জটিলখনত ভেকচিন ল'বলৈ হস্পিটেললৈ যাবলৈ আপুনি অনিচ্ছুক নেকি? এতিয়াৰ পৰা হস্পিটেললৈ নোযোৱাকৈ আপুনি ল'ব পাৰিব কৰোনাৰ ভেকচিন। হস্পিটেলৰ ব্যাপক জনসমাগমৰ পৰা আপোনাক সকাহ দিবলৈ গুজৰাটৰ আহমেদাবাদত সূচনা কৰা হৈছে ড্ৰাইভ থ্ৰু টীকাকৰণৰ শীৰ্ষক কাৰ্যসূচী। लोगों को आसानी से कोरोना की वैक्सीन मिल सके, इसलिए प्रशासन की ओर से ये ड्राइव थ्रू वैक्सीनेशन शुरू किया गया है। और पहले ही दिन ये ड्राइव थ्रू वैक्सीनेशन सेंटर पर 1100 से अधिक लोगों ने कोरोना का टीका लिया है। यह लाइन दीघलिया, किंतु कोरोना टीकाकरण एक जीवनी। इतना ये कथा तो सकते बुझी पासे टीकाकरण अभियान अंश लैसे, क्योंकि वैक्सीन लेने से कई गुना अपने शरीर में फायदा होता है और ये रोग से भी बच जाता है। भले अभी लाइन है लंबी, लेकिन इतनी पब्लिक के हिसाब से लाइन तो होनी ही। गुजरात और अहमदाबाद और सरदार वल्लभ भाई पटेल स्टेडियम ड्राइव थ्रू टीकाकरण अभियान आरम्भ करा हुई से। ये अभियान और वैशिष्ट्य हल गाड़ी बहिए जनसाधारण टीका लगभग पारे, বাইক আরোহীয়েও অতি সহজে টিকাকরণ কৰিব পাৰে। লগে লগে পঞ্জীয়নৰো সুবিধা আছে এই টিকাকৰণত। প্ৰথম দিনটোতেই 1100 লোকে কৰিলে টিকাকৰণ। আৰু যো যো আদমিনে ৰসি লিয়া হে, যো যো লোকো বাকী হে, ইসকো এনকৰেজ কৰকে ৰসি দিলৱানে কে লিয়ে সহযোগ কৰনা চাহিয়ে। এতিয়া দেশত কৰোনাৰ দ্বিতীয় লহৰ সুনামিৰ দৰে হৈ পৰিছে। এনে পরিস্থিতিত নিজে নিজেই লকডাউন হওয়া আর ভ্যাকসিনেশন অত্যন্ত জরুরি হয়ে পড়ছে। হেহে আহার টিকা সকলে লগাওক। সঞ্জয় টাক, News18 নেটওয়ার্ক, আহমেদাবাদ।
তিনিচুকীয়া জাগুনত গ্ৰেনেড বিস্ফোৰণৰ ঘটনা। বিস্ফোৰণত নিহত হৈছে এটি কিশোৰ। জাগুনৰ কথাকাঠনিৰ নৈঘাটত সংঘটিত হৈছে এই ঘটনা। তিনিচুকীয়াৰ জাগুনত গ্ৰেনেড বিস্ফোৰণ, বিস্ফোৰণত কিশোৰৰ মৃত্যু। এই চাইকেলখনেৰে দিহিং নৈলৈ গা ধুবলৈ গৈ থাকোঁতেই সংঘটিত হ'ল ভয়ংকৰ গ্ৰেনেড বিস্ফোৰণ। বিস্ফোৰণত চাইকেলৰ সৈতে চিটিকি পৰিল সুৰজ হাজং নামৰ 12 বছৰীয়া কিশোৰটি। বিস্ফোৰণৰ বিকট শব্দ শুনা মাত্ৰকেই ঘটনাস্থলীত গোট খালে স্থানীয় লোক। লোকসকলে ততাতৈয়াকৈ সুৰজ হাজঙক উদ্ধাৰ কৰি প্ৰেৰণ কৰিলে চিকিৎসালয়লৈ। ইয়াত এজন নিষ্পাপ শিশুৱে নদীত গা ধুবলৈ আহোঁতে চাইকেলৰ টায়াৰৰ চিপাত এটা কোনোবা দুষ্কৃতিকাৰীয়ে গ্ৰেনেড থৈ যায়। এই গ্ৰেনেডটো চাইকেলৰ চিপাত এই ফুটি যোৱাত কিশোৰজন বৰ্তমান সংকটজনক অৱস্থাত আছে। মাৰ্ঘেৰিটা অসামৰিক চিকিৎসালয়ত প্ৰাথমিক চিকিৎসাৰ অন্তত ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ প্ৰেৰণ কৰা হ'ল সুৰজ হাজঙক। কিন্তু দুৰ্ভাগ্যজনকভাৱে ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় পোৱাৰ পূৰ্বেই মৃত্যুৰ ওচৰত হাৰ মানিলে সুৰজে। জাগুন হাজং গাঁৱৰ 12 বছৰীয়া কিশোৰটিৰ মৃত্যুৰ পাছতেই ক্ষোভত ফাটি পৰিছে স্থানীয় লোক। সকলোৰে প্ৰশ্ন, দিহিং নৈৰ বালিচৰত গ্ৰেনেড পেলাই থৈ যোৱা কোন এই দুৰ্বৃত্ত? পৰিকল্পিত নেকি গ্ৰেনেড পেলাই থৈ যোৱা এই কাণ্ড, নে অসাৱধানবশতঃ কোনো উগ্ৰপন্থীৰ হাতৰ পৰা নৈৰ ঘাটৰ শিলাময় বাটত সৰি পৰিছিল গ্ৰেনেডটো? আৰক্ষীৰ তদন্তত ওলাব এই সকলো প্ৰশ্নৰ উত্তৰ। কিন্তু দিহিং নৈলৈ পুৱাই গা ধুবলৈ যোৱাৰ বাটত সংঘটিত গ্ৰেনেড বিস্ফোৰণে আতংকিত কৰি তুলিছে জাগুনবাসী। ঘৰৰ পৰা বাটলৈ ওলাবলৈকে এতিয়া ভয় কৰা হৈছে স্থানীয় লোকসকলে। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, News18, অসম নৰ্থ ইষ্ট। চাই থাকক গাঁও চহৰ জিলাৰ খবৰ, ঘূৰি আহিম এটা সৰু বিৰতিৰ পিছত। ৰঙেৰে সকলোৰে জীৱন মধুময় হওক। মই জুবিন গাৰ্গ।